খাবার কমাই আমি এটা কিবা কিবি খাই লো। আমি সোমালো ধাবাত, ধাবাত এতিয়া কিবা কিবি খাম, ভাত খাম ভাত। তো গাইছ, আমাৰ খোৱা বস্তু আহি পালে। এয়া আমি লৈছোঁ প্লেন ৰাইচ, তাৰপিছত এয়া লৈছোঁ প্লেন ডাল, আৰু লৈছোঁ চিকেন কাৰী, আৰু লৈছোঁ মিক্স ভেজ। আৰু এতিয়া আমি খোৱা ষ্টাৰ্ট কৰোঁ আৰু খাই কৰি লৈ আপোনালোকৰ লগত লগ পাম।